হয় দেখিছে আপোনালোকে অসমীয়া জনজীৱনৰ এক পৰম্পৰা এনেদৰে আচলতে গাঁও যেতিয়া ঘৰ নিৰ্মাণ কৰিব লগা হয় এই খেৰীঘৰসমূহ এনেদৰে আচলতে গাঁৱৰ সকলো লোক আহি উপস্থিত হয় আৰু সকলোৰে হাতে কামে লাগি সেই মানুহ ঘৰৰ যি ঘৰ নিৰ্মাণ কৰা হয় তেওঁলোকক এনেদৰে আচলতে পৰম্পৰাগত যি পদ্ধতি সেই পদ্ধতিৰে আচলতে বাঁহ বেত খেৰৰ এই ঘৰসমূহ এনেদৰে নিৰ্মাণ কৰি ৰাইজে তেওঁলোকক সকাহ দিয়ে সহায় কৰে আৰু এই পৰম্পৰা বৰ্তমান সময়ছোৱাত যথেষ্ট কম দেখিবলৈ পোৱা যায় যদিও মাজুলীৰ সমাজ জীৱনত আজিও এই পৰম্পৰা বৰ্তি আছে মই দেখাইছোঁ সুন্দৰ এখন ছবি আচলতে এই ছবিখন দেখিলে আপোনাৰ মন ভৰি উঠিব শৈশৱৰ জ্যেষ্ঠজনৰ শৈশৱৰ কালছোৱালৈ মনত পৰিব এই পৰম্পৰা এই মানে ঐতিহ্য আজিও আচলতে মাজুলীৰ গাঁৱত বৰ্তি আছে তাৰে আপোনাৰ কিমান ঘৰ মানুহ আছে ইয়াতে ইয়াত আমাৰ 2খন গাঁও হয় হয় 2খন গাঁও প্ৰায় 150 অধিক আছে হয় 150 অধিকটো আৰু আজি কাইলৈ ঘৰ চাব আজি মানুহ মাতিব মানুহ মাতি আমাৰ পইচা দিবলৈ দৰকাৰ নাই মানুহ মাতি সহায় কৰিব টঙৰ চচে চচিব আৰু খেৰ দলিয়াব আৰু আপোন বনোৱা বনাই থাকিব খোৱাব বোৱাব আৰু এনেধৰণে আৰু হয় এক মানে উৎসৱমুখৰ পৰিৱেশ হয় উৎসৱমুখৰ পৰিৱেশ হয় কাকো পইচা দিবলৈ দৰকাৰ নাই আপং চাপং ভাত পানী হয় কিবা চল হ'লে কিবা এটা গাহৰি এটা মাৰিম বা কুকুৰা এটা মাৰিম ৰাইজক ভোজ ভাত এটা খুৱাব হয় আমাৰ কোনো পইচাৰ আৱশ্যক নাই তেনেকেই মানে মানুহৰ সহায় কৰে কৰোঁ হয় দেখাইছোঁ আচলতে এনেদৰে গাঁৱৰ সকলো লোক আহি পেলাই এনে সহায় সহযোগ আগবঢ়ায় এনেদৰে ঘৰ নিৰ্মাণ কাৰ্যত সহায়ৰ হাত আগবঢ়ায় তেওঁলোকে আৰু যিসকল লোকে এনেদৰে আচলতে ঘৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰে সেইসকল লোকক সুন্দৰভাৱে আচলতে আপ্যায়ন কৰা হয় আৰু তাৰেই প্ৰস্তুতি আচলতে ভিতৰ ভাগত চলি আছে মই দেখাইছোঁ আপোনালোকক এইদৰে আচলতে তেওঁলোকে পৰম্পৰাগত খাদ্য প্ৰস্তুত কৰিছে আৰু এইসমূহ খাদ্যৰে আচলতে সেইসকল লোকক যিসকল লোকে ঘৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে সেই লোকসকলক তেওঁলোকে আপ্যায়িত কৰিব পৰম্পৰাগত তেওঁলোকৰ যিসমূহ খাদ্য থলুৱা খাদ্য সেই আৰু সমান্তৰালভাৱে চাউলৰ পৰা নিৰ্মাণ কৰা হয় আপং পৰম্পৰাগত আচলতে যি তেওঁলোকৰ সাজ বুলি কোৱা হয় সেই সাজ নিৰ্মাণ কৰা হয় আৰু সেই সাজ আৰু গাহৰি মাংস কুকুৰা মাংস এইসমূহ প্ৰস্তুত কৰি সুন্দৰকৈ আচলতে সেই সহায়ৰ হাত আগবঢ়াবলৈ অহা লোকসকলক আচলতে আপ্যায়িত কৰা হয় আৰু তাৰে প্ৰস্তুতি এই ভিতৰ ভাগত চলি আছে আমাৰ পৰম্পৰা নিয়মটো হ'ল এনেকুৱা আমাৰ মিচিঙৰ আগত আছিলে আপোনাৰ প্ৰায় প্ৰতিটো ঘৰত 30 ঘৰ মানুহ বা 100 ঘৰ মানুহ থাকিলেও আমাৰ তমাল দিছিলে তমাল এফাল দিয়ে দি পেলাই তাত আমাৰ চাল চোৱা হয় এই গাঁওখনত 30 ঘৰ মানুহ 30 ঘৰ থাকিলেও 30 ঘৰক তমাল বিলাব বা 100 ঘৰ থাকিলে 100 ঘৰ থাকিলেও 100 ঘৰক বিলাব বিলোৱাৰ পিছত এই তমাল তুলি পেলাই আমাৰ ওপৰ চাঙত তুলি থৈ দিয়ে আমুক দিনা আমাৰ চাল চোৱা হ'ব তেনেকৈ কৰি পেলাই আমাৰ পৰম্পৰাটো তেনেকৈ চলি আছিলে এতিয়া কিন্তু অকণমান তেনেকেই চলি আছে আমাৰ এতিয়া আপুনি দেখিছেই গোটেই 8জন-9জন মানুহ উঠি পেলাই চাল চোৱা আছে আৰু যাৱতীয় কামখিনি আমাৰ ৰাইজে চবেই কৰে আৰু ৰাইজে কি কাম কৰি দিয়ে ৰাইজে মানে আপোনাৰ তমাল তোলাই তুলিব কামি চচাই চাচিব আৰু ইফালে চাল চোৱাই চাব খেৰ দলিয়াই ঢলিয়াব চব কাম কৰিব আমাৰ আৰু গৃহস্থই সেইসকল লোকক কেনেদৰে গৃহস্থই উৎসৱৰ মানে এইবিলাকে আৰু এনেকৈ দ্ৰব্য মানে আপং চাপং তেনেকৈ উলিয়াই আৰু যেনি তেনি আৰু হয় চব বস্তু আমাৰ বাজি চাজি অকণমান দেৰি মেলি আৰু ভাত পানী চব কমপ্লিট কৰি দিয়ে আৰু গোটেই দিনটো ইয়াতে গাঁওবাসী মানে দিনটো লাগি থাকে লাগি গধূলিলৈ ঘৰ পাই দিয়ে ঘৰ